বন্ধুসকল, আজি মই আপোনালোকক আই এম চিৰ এটা জবৰদস্ত প্ৰডাক্ট আই এম চি এল' ডেণ্টেল ক্ৰীমৰ বিষয়ে ক'ব লৈছোঁ। আই এম চি ডেণ্টেল ক্ৰীমটো এটা সুন্দৰ প্ৰডাক্ট হয়। ইয়াৰ লগত যেতিয়া আমি দাঁত ঘঁহিবলৈ আৰম্ভ কৰোঁ, দাঁতৰ পৰা তেজ ওলোৱা, মুখৰ গোন্ধ ওলোৱা, দাঁতৰ পায়েৰিয়া, দাঁতৰ বিভিন্ন ধৰণৰ সমস্যাবিলাক নিমিষতে দূৰ কৰিব পাৰে। আৰু খুব যদি কাৰোবাৰ দাঁত বিষ হৈ থাকে, অকণমান ঘঁহি পেলাই লগাই দিলে দাঁতৰ বিষো নাইকিয়া হয়। আৰু এইটোৰ লগত দাঁত ঘঁহাৰ লগে লগে আমাৰ বহু মানুহৰ দাঁতৰ প্ৰব্লেমবিলাক নোহোৱা হৈছে। আমি সাধাৰণতে বজাৰৰ পৰা কিনা যিবিলাক টুথপেষ্ট ব্যৱহাৰ কৰোঁ, সেইবিলাকত কেমিকেল দিয়া থাকে। আমি সাধাৰণতে ৰাতিপুৱা শুই উঠিয়ে আমি য'ত কেমিকেল ব্যৱহাৰ কৰিব নালাগে শুই উঠিয়ে কেমিকেল ব্যৱহাৰ কৰোঁ। আমি কৈ আছোঁ আপোনালোকে হাৰ্বেল ইউজ কৰক, আৰু মানে ৱৰ্ল্ড ক্লাছ কোৱালিটি প্ৰডাক্ট হয়, WHO চাৰ্টিফাইড প্ৰডাক্ট। আৰু এইটোৰ লগত দাঁত ঘঁহাৰ লগে লগে আমাৰ দাঁতৰ সমস্যাবোৰ দূৰ হয়। আৰু আমি ইয়াৰ লগতে ধৰি লওক এল' ডেণ্টেল ক্ৰীমৰ লগতে আৰু এটা আছে, আমাৰ এল' চাৰ্কল ডেণ্টেল ডেল্টেন জেল বুলি, যিটোৱে দাঁতটো বগা কৰিব পাৰে। ই দাঁতৰ বেমাৰবোৰ দূৰ কৰিব পাৰে। আৰু লগতে আমাৰ আই এম চিৰ সুন্দৰ প্ৰডাক্ট ব্ৰাছ, এল' ব্ৰাছডালো আছে। আমি ব্যৱহাৰ কৰিলে মানে সম্পূৰ্ণ তাৰমানে দাঁতখিনি নিৰোগী হৈ থাকিব পাৰোঁ। আৰু যাৰ তাৰমানে দাঁতৰ বিভিন্ন ধৰণৰ প্ৰব্লেমবিলাক থাকে, আমি এইটো ব্যৱহাৰ কৰিলে বহুতখিনি প্ৰব্লেম দূৰ কৰিব পাৰিছোঁ। বহু মানুহৰ দাঁত বিষ হৈ থকা, এতিয়া দাঁত বিষ দূৰ হৈছে, আৰু দাঁতৰ পৰা তেজ ওলাই থকা, বহুতৰ দাঁতৰ তেজ ওলোৱা বন্ধ হৈছে। আৰু ৰেগুলাৰলি ইউজ কৰিলে আমি এইটো কি ইউজ কৰিব লাগে, এইটো কাৰণে যে আমি আগতে যিটো বজাৰৰ পৰা টুথপেষ্ট ব্যৱহাৰ কৰোঁ, টুথপেষ্ট ব্যৱহাৰ কৰাৰ কাৰণে আমাৰ একাউণ্টত এটকাও নাহে। কিন্তু আমি যেতিয়াৰ পৰা এইটো ব্যৱহাৰ কৰিব লৈছোঁ, এইটো ব্যৱহাৰ কৰাৰ কাৰণে আমাৰ একাউণ্টত 2 টকা আহিবলৈ আৰম্ভ কৰিছে। এইটো এটা সুন্দৰ প্ৰডাক্ট, তাৰমানে আমি খৰচা কৰিলেও ইনকাম কৰাৰ এটা সুন্দৰ উপায় আই এম চিয়ে দিছে। গতিকে এই ভিডিঅ'টো যোনে আপোনাক শ্বেয়াৰ কৰিছে তেওঁৰ লগত যোগাযোগ কৰক, তেওঁ আপোনাক এই বিষয়টো ক'ব ধুনীয়াকৈ আৰু কেনেকৈ আপুনি খৰচা কৰি ইনকাম কৰিব পাৰে তাৰ বিষয়ে আপোনাক জনাব।